ডেৰগাঁৱৰ বালিজানত পুনৰ অঘটন সকলোকে নমস্কাৰ জনাই মোৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে সৌ সিদিনাখন মানে জানুৱাৰী তিনি তাৰিখে যিটো এটা ঘটনা ঘটিলে যিটো দুৰ্ঘটনা ঘটিলে ডেৰগাঁৱৰ বালিজানত এইটো ঐতিহাসিক ঘটনা বুলি ক'ব লাগিব ইতিহাস থাকি যাব ইমান এটা দুখজনক বিষাদৰ সময় আছিলে সেইখিনি সময়ত বিষাদৰ দুখ বিষাদৰ ঘটনা আৰু সেই ঘটনাটো যেন আৰু ঘটিবলৈ লৈছে আজি যোৱা ৰাতি দুটা বজাত ট্ৰাক এখনৰ মানে হঠাৎ তাত ফচি গ'ল সেইখিনি জেগাত সিদিনা যিটো জেগাত যিখিনি জেগাত যিখিনি ঠাইত ঘটনাটো ঘটিছিল মানে দুৰ্ঘটনাটো ঘটিছিল ট্ৰাক আৰু আলট্ৰা বাছ এখনৰ যিটো এক্সিডেণ্ট হৈছিলে ইমান ডাঙৰ এক্সিডেণ্ট তাত বহুত লোকৰ মৃত্যু হৈছিল একেলগে শ্মশান কেবাখনো জ্বলিছিল এতিয়াও বহুতো এতিয়া এতিয়াও বহুত লোক আই চি ইউত আছে আৰু সেই ঘটনা হোৱা সেই ঠাইখিনিতে আজিও ৰাতি দুই বজাত এখন ট্ৰাক অর্থাৎ কয়লা ভর্তি ট্রাক তাত ফসি গল এটা ট্রাকর চালকজন আছে এটাও ট্রাকর চালকজনে কৈছে এই পৰা অসম হয়ে মেঘালয় যাব মানে তিনিখন স্টেট ঘুরিব এই ট্রাক আৰু কেছা কয়লা ইমানে ভর্তি ইমান ভারী ট্রাক এখন সেইখানি আৰু আর আহি জায়গাতেফ সাইড কাতোতে কেঁচা টাইপৰ হৈ আছিল ন ৰাস্তাটো ইমানেই বেয়া একেবাৰে বেয়াকৈ ফচি গুচি উঠাব নোৱাৰিলে গাড়ীখন তে সেইখিনি জেগা যদি ইমানেই বেয়া চৰকাৰে কি কৰি আছে ইমান এটা ৰাষ্ট্ৰীয় ঘাইপথ ইমান ডাঙৰ আৰু কিমান মানে জেগাৰ সেইটো যোগাযোগ সেই ৰাস্তাটো মেইনলি ভাল কৰি থ'ব লাগে অতি সোনকালে মেৰামতিও কৰিব লাগে কি কৰিব লগা থাকক কৰিব লাগে কিন্তু এনেকে বন্ধ কৰি থ'লে হ'ব জানো এতিয়া কি হৈছে এটাৰ পিছত এটা এটাৰ পিছত এটা এক্সিডেণ্ট হ'ব ধৰিছে এনেকে কিমান দিন এক্সিডেণ্ট অসমৰ ৰাইজক সহ্য কৰিব কিমান দিন কি কৰিব কওক সিদিনৰ সেই ঘটনাটো এতিয়াও গা শিঞৰি উঠে মৰ্মান্তিক ঘটনা শিশু ডাঙৰ সকলোৰে মৃত্যু হ'ল বাৰজন লোকৰ যেতিয়া একেলগে মৃত্যু হ'ল একোটা পৰিয়াল একেবাৰে নাইকিয়া হ'ল যিহেতুকে পিকনিক পাৰ্টি আছিলে পিকনিকত যোৱা বাছ আছিলে সেইখন আল্ট্ৰা বাছ গতিকে চাওক পৰিয়ালসহ একেবাৰেতো নাইকিয়া হ'ব কাৰণ পৰিয়ালে যায় পিকনিকত গ'লে হয়তো কাৰোবাৰ কোনোবা এজন বাছিছে গতিকে কিমান দুখৰ কথা এতিয়াও আইচুত আছে বহুত পিকনিকত যোৱা মানুহ কিমান দুখ লাগে আৰু সেই ঘটনাটো পুনৰ ঘটিব লৈছে আজি চাওক সেই ট্ৰাকখন যিটো সময়ত তাত ফচি গৈছিল বা যিটো সময়ত আহি পাইছে সেইখিনি জেগাত যদি হয়তো আজিও এখন ডাঙৰ বাছ চাছ গ'লেহেঁতেন হয়তো আজিও সেনেকুৱা এটা ঘটনা ঘটিলোঁ হয় গতিকে এনেকৈ কিয় ঘটনা ঘটিব ধৰিছে আমাৰ অসম চৰকাৰখনে কিয় মানে মেৰামতি ভালদৰে নকৰে ৰাস্তা ঘাট কিয় নাচায় আৰু চাওক কয়লাভৰ্তি ট্ৰাক কাৰ আশীৰ্বাদ আছে এতিয়া মই শুনি আছোঁ নিউজবিলাকত যে কাৰ আশীৰ্বাদ আছে এনেকৈ ৰাতি ৰাতি ডেইলি কয়লাভৰ্তি ট্ৰাকবিলাক ঘূৰি ফুৰে কাৰ আশীৰ্বাদ সিদিনাখন যিটো এক্সিডেণ্ট হল আল্ট্ৰা বাছ আৰু ট্ৰাকৰ ট্ৰাক চালকো মৰিল আল্ট্ৰা বাছৰ সেই ড্ৰাইভাৰো মৰিল কিন্তু মৰাৰ পিছত বাছখনৰ তদন্ত ঠিকে ওলাল বাছৰ মালিক ওলাল কেতিয়া বিক্ৰী হৈছিল ফিটনেচ লাইচেঞ্চ ইঞ্চুৰেঞ্চ গোটেই আছে নেকি গোটেইখিনি চালে আৰু তেতিয়া কি ক'লে বাছৰ ড্ৰাইভাৰজন টোপনি লাগিছিল বা বাছৰ ড্ৰাইভাৰজনৰ লাইচেন্সখনে নাই সেইকাৰণে হয়তো এনেকুৱা ভালদৰে চলাব নাজানো হয়তো এক্সিডেণ্টটো হ'ল কিন্তু ট্ৰাকখনো তদন্ত কৰা নাই ট্ৰাকখন আহিছিল ক'ৰ পৰা কলৈ যাব কোনে আনিছে কাৰ আশীৰ্বাদত গৈছে ট্ৰাকৰ এতিয়াও ভালদৰে তদন্ত ওলোৱা নাই কিন্তু ট্ৰাকৰো তদন্ত ওলাব লাগে ট্ৰাকখন কাৰ আশীৰ্বাদৰ সিদিনাখন ৰাতি গৈছিল কাক কিমান টেক্স দিব লগা হৈছিল কি কৰিছিল গোটেই তদন্ত ওলাব লাগে আজি অসমৰ ৰাইজে সেইটো বিচাৰিছে বা বিভিন্ন দল সংগঠনে সেইটো কথাই কৈছে যে ট্ৰাকখনৰ তদন্ত হ'ব লাগে সেই ট্ৰাকখনৰ এতিয়াও হোৱা নাই কাৰণ ট্ৰাকখনৰ লগত আশীৰ্বাদ আছে যেন লাগিছে অসম চৰকাৰৰ মন্ত্ৰী বিষয়াসকলৰ আশীৰ্বাদ আছে বুলি মানে সংগঠনবিলাকে কৈছে দল সংগঠনবিলাকে কৈ আছে ক'বই নহ'লে যে মনৰ ভাৱ কাৰণ ট্ৰাকখন যেতিয়া একো নোলাব ৰাতি ৰাতি কয়লা ভৰি ট্ৰাক এখন এনেকৈ পাৰ হৈ যাব ৰাস্তাটোৰে এনেকুৱা এটা ঘটনা ঘটিব ধৰি আছে কাৰণ এইটো পিকনিকৰ সময় বিভিন্ন এক্সিডেণ্ট হ'ব ধৰিছে আৰু সেই ৰাস্তাটো মেইন ৰাস্তাটো ৰাষ্ট্ৰীয় ঘাইপথ আৰু ৰাষ্ট্ৰীয় ঘাইপথত এনেকুৱা এটা এক্সিডেণ্ট হৈ থাকে ৰাষ্ট্ৰীয় ঘাইপথটোৱে ইমান বেয়া কি হ'ব কেনেকৈ চলিব আৰু ইয়াতে ট্ৰাক চালক বা বাছ চালকক দোষী লাভ নাই কিমান কি ঘটনা ঘটিব ধৰিছে আমাৰ অসমখনত গতিকে মুখ্যমন্ত্ৰীৰ মহোদয় আপুনি সোনকালে ইয়াৰ ব্যৱস্থা কৰক এনেকুৱা ঘটনা আমি যাতে আৰু কেতিয়াও নেদেখোঁ সেইটোৱে কামনা কৰোঁ আজি দিন ভাল হয়তো ওচৰত তেনেকুৱা কোনো গাড়ী নাছিল অকল ট্ৰাকখন ফচি গ'ল গতিকে এনেকুৱা ঘটনা নহওক তাৰে কামনা কৰি আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ আজিলৈ বাই বাই